Hey, what's up guys? মোৰ নাম এবু আপোনালোকে চাই আছে মৰিগাঁৱৰ চেনেল। আহক কোনো আলটু ফালটু ফকতীয়া লেকচাৰ নামাৰি ডাইৰেক্ট ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, এতিয়া যোনটো ট্ৰিক মই দেখাব ওলাইছোঁ এইটো হ'ল আপোনাৰ গেলেৰীত লক লগাই থৈ ছবি। আপোনাৰ ধৰি লওক ছবি আপোনাৰ ফটো গেলেৰী হওক বা গুগল ফটো হওক চবতে কি হয় লক লগাই থয়, পেটাৰ্ণ লগাই থয়, পাছৱৰ্ড লগাই থয়। গতিকে সেইকাৰণে আমি কি কৰিব নোৱাৰোঁ, গেলেৰীত এক্সেছ কৰিব নোৱাৰোঁ। গতিকে ধৰি লওক গাৰ্লফ্ৰেণ্ডৰ মোবাইলৰ গেলেৰী পেটাৰ্ণ লগাই থৈছে, মোক এক্সেছ কৰিব দিয়া নাই, বা ধৰি লওক ভণ্টিৰ হওক বা ভাইটিৰ হওক দাদাৰ হওক বা এনেকুৱা যদি গেলেৰীটো লক লগাই থয় আমি এক্সেছ কৰিব নোৱাৰোঁ। গতিকে যদিও আমি এক্সেছ কৰিব নোৱাৰোঁ পাছৱৰ্ডৰ কাৰণে, ন' প্ৰব্লেম, কোনো টেনশ্যন নাই, কোনো টেনশ্যন নল'ব। মই এতিয়া আপোনালোকক ক'ম যে কেনেকৈ আপোনালোকে সেই গেলেৰীত সোমাই গোটেই আপোনাৰ ফাইল যিমান থাকিব চব এক্সেছ কৰিব পাৰিব। ভিডিঅ' অডিঅ' গান চান যিমান যি থাকিব, গান থাকিব, ফটো থাকিব, চব এক্সেছ কৰিব। কেনেকৈ কৰিব মই দেখাই দিম। তে আপোনালোকে ডাইৰেক্ট গুগল ক্ৰমত যাব, ক্ৰমত গৈ পেলাই চাৰ্চ ইঞ্জিনটো অ'পেন কৰি ল'ব, কৰি লৈ পেলাই তাত ডাইৰেক্ট লিখিব ফাইল, ফাইল তাৰপিছত আপোনালোকে তিনিটা স্লেছ SD কাৰ্ড স্লেছ এনেকৈ বুলি দেখা পাইছে ওপৰত চাৰ্জিং বাৰত আপোনাৰ লিখা হৈ আছে। যেনেকৈ আছে আপোনালোকে ছেম তেনেকৈ চাৰ্চ কৰিব। চাৰ্চ কৰি দিয়াৰ পিছত মোবাইলৰ ফল্ডাৰ ইয়াত অ'পেন যাব। চাওক কৰি দেখাইছোঁ, চাওক কেই তাৰিখৰ ডেট চাওক, মই ৰিচেণ্ট আপডেটো দেখাই আছোঁ। ডেট মডিফাইড 11/6/2020, 6/8/2020, 15/1/2020, 6/8/2020। কেতিয়া মই হেৰি কৰিছিলোঁ, মোৰ ইয়াত ফল্ডাৰবিলাক আছে, সেইবোৰ গোটেইখিনি ইয়াত আছে। তেতিয়া চাওক ইয়াত মোৰ কি আছে ফল্ডাৰটোত, চাওক ডাইৰেক্ট গোটেই মোবাইলৰ SD কাৰ্ডৰ ফল্ডাৰ অ'পেন হৈ গৈছেগৈ। 2 ষ্টেপ ভেৰিফিকেশ্যনৰ এটা ফাইল আছে, এণ্ড্ৰইড এপছ আছে, আছামিজ ছং, অডিঅ' এভলিউশ্যনৰ যোনটো এপছ আছিলে তাৰ বেকআপ ফল্ডাৰ, কেমেৰা, DCM, ডকুমেণ্ট চব আছে। আপোনাৰ মই দেখাই দিছোঁ, লাইভ দেখাই দিছোঁ। ইয়াত DCM কেমেৰাত ক্লিক কৰক, ক্লিক কৰাৰ পিছত এইবোৰ আপোনাৰ ফটো আহিব। চাওক এইবোৰ ফটো চাওক, কেমেৰাত আছে, ফটো আছে, চাওক এইবোৰ একদম লাইভ প্ৰুফ দেখাইছোঁ। চাওক ফটো ডাইৰেক্ট এক্সেছ কৰিব পাৰিব। DCMত সোমাওক, DCMত সোমাই পেলাই ইয়াত কি আছে আপোনালোকে চাব পাৰিব। এই ফটোবোৰ চাওক 17/9/2020, 4/11/2019, 17/9/2020 এইটোত কি আছে চাওক। এইটো এটা ভিডিঅ' হয়। তাৰপিছত চাওক ক্লিক কৰি দিয়ক, আপোনাৰ ফটো অ'পেন হৈ যাব। এখন ফটো, যিবোৰ নেকি ফল্ডাৰত যি ফটো আছে চব অ'পেন হ'ব। চাওক এইটো এটা ফটো দেখিবলৈ পাইছে। কিমান ধুনীয়া এটা আমেজিং ট্ৰিক হয় এইটো। আপোনাৰ কোনো গেলেৰীত সোমোৱাৰ প্ৰয়োজনে নাই, পাছৱৰ্ডৰ প্ৰয়োজনে নাই, আৰু যি আছে এইখিনি গোটেইখিনি এইটো হেণ্ডছেটৰে হয়। যোনটো হেণ্ডছেট ৰেকৰ্ড কৰিছে এইখিনি এইটো হেণ্ডছেটৰে হয়। তো আপোনালোকে চাওক ইয়াত ডাউনলোডত মই ক্লিক কৰিছোঁ, কি ডাউনলোড কৰিছিলোঁ মই আপোনাক দেখাই আছোঁ। চাওক PNG টাইগাৰটো PNG মই ডাউনলোড কৰিছিলোঁ কিবা এটা ভিডিঅ'ৰ কাৰণে, সেইটো অ'পেন হৈছে। টাইগাৰ PNG টাইগাৰ এইবোৰ টেক্স আছিলে, মই ডাউনলোড কৰিছিলোঁ কিবা এটা কাৰণত। ডাউনলোড টাইগাৰ PNG, ডাউনলোড JPG, এইটো চাওক ইয়াত ট্ৰি আছে, এই চব মই ডাউনলোড কৰা। ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ, এইটো এটা ছং হয়। ছংটো মই আপোনাৰ প্লে নকৰোঁ, মই জাষ্ট দেখুৱাই দিম। কপিৰাইটৰ কাৰণে মই প্লে নকৰোঁ, জাষ্ট দেখুৱাই দিছোঁ। চাওক ইয়াত আপোনাৰ ছংটো কি হ'ব, প্লে হ'ব। গতিকে ইয়াত বহুত ধুনীয়া টেকনিক হয়। আপোনাৰ গেলেৰী বাদে দিয়ক, গেলেৰীত অকল ফটো ভিডিঅ' এইখিনিহে ওলায়। আপোনাৰ ডাইৰেক্ট ফাইল মেনেজাৰত আপুনি এক্সেছ কৰিব পাৰিব উইদাউট পাছৱৰ্ড। যিকোনো মোবাইলত অইন একো কৰিব নালাগে, ডাইৰেক্ট গৈ পেলাই আপোনালোকে ক্ৰম ব্ৰাউজাৰ খোলক, ক্ৰম ব্ৰাউজাৰ খুলি তাত গৈ পেলাই ফাইল SD কাৰ্ড চাৰ্চ কৰি দিয়ক। দেখা পাইছে ওপৰত লিখা আছে ফাইল SD কাৰ্ড চাৰ্চ কৰি দিয়ক। চাৰ্চ কৰি দিয়াৰ পিছত আপোনাৰ গোটেই ফল্ডাৰ ইয়াত কি হ'ব, অ'পেন হৈ আহিব। গোটেই হেণ্ডছেটত যিমানখিনি আছে গোটেই আপোনাৰ কনভাৰ্ট হৈ আহিব। তো বন্ধুসকল, ভিডিঅ'টো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট বক্সত জনাব। ভাল লাগিছে যদি আপোনালোকে ভাল লাগিছে বুলি ক'ব, বেয়া লাগিছে যিয়ে হয় আপোনালোকে জনাব। তো বন্ধুসকল, ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।